অসমৰ কৃষকৰ বাবে আবণ্টিত সাৰ মিজোৰামলৈ অবৈধ সৰবৰাহ। কাছাৰ আৰক্ষী অভিযানত জব্দ কৰা হৈছে 660 বস্তা ইউৰিয়া সাৰ। পৃথকে পৃথকে অভিযান চলাই আৰক্ষীয়ে জব্দ কৰে এই ইউৰিয়াখিনি। ঢলাইত এখন ট্ৰাকৰ পৰা আৰক্ষীয়ে জব্দ কৰে 500 বস্তা ইউৰিয়া সাৰ। একেদৰে শিলচৰৰ ৰামনগৰৰ এটা গুদামৰ পৰাও জব্দ কৰা হয় 150 বস্তা ইউৰিয়া সাৰ। এখন ট্ৰাকেৰে মিজোৰামলৈ নিবলৈ লোৱা সময়তে আৰক্ষীয়ে জব্দ কৰে এই সাৰখিনি। প্ৰশাসনৰ নিলিপ্ততাৰ সুযোগ লৈ বিগত কিছুদিন ধৰি কাছাৰ সক্ৰিয় হৈ উঠিছে ইউৰিয়া সৰবৰাহৰ এক চোৰাং চক্ৰ। অসমৰ কৃষকৰ বাবে আবণ্টিত সাৰ মিজোৰামলৈ গোপনে পাইছেগৈ ম্যানমাৰ। দোনো জো পকড়ে গে হ্যাঁ ইয়ে বিনা কাগজাত কে যা রহে থে আর জব চেকিং কে দৌরান পকড়ে গে তো উসকে উপর অভি কার্যবাহী কিয়া জায়েগা। আর ধুলাই ধুলাই ওয়ালা ধুলাই ওয়ালে কে উপর ভি সিমিলারলি উসকে পাস ভি কাগজাত নহীঁ থে। ধুলাই ওয়ালা ফার্টিলাইজার ফার্টিলাইজার কা